অনুপমা দত্তৰ মৃত্যু ৰহস্য ৰহস্য হৈ থাকিব নেকি? অনুপমা দত্তৰ যি মৃত্যু হৈছিল, সেই মৃত্যুত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। এক প্ৰকাৰ ৰাজ্য জোকাৰি যোৱা এটা মৃত্যু অনুপমা দত্তৰ। অনুপমা দত্ত সত্তৰোৰ্ধ বৃদ্ধাগৰাকীৰ সেই মৃত্যু বা সেই মৃতদেহৰ দৃশ্য এতিয়াও নিশ্চয় সকলোৰে চকুত ভাঙি আছে। সেই সময়ছোৱাতে বিভিন্নজনে আচলতে গোটেই কথাটো বিভিন্ন এংগলত চালে। ছ'চিয়েল মিডিয়াতো যথেষ্টখিনি তাত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গ'ল, বিশেষভাৱে চৰ্চা হ'ল গোটেই কথাখিনিক লৈ। বিশেষভাৱে কোৱা হ'ল যে পুত্ৰ, বোৱাৰী বা সন্তানে কেনেধৰণে তেওঁক অৱহেলা কৰিছিল আৰু যাৰ পৰিণতিত তেওঁৰ মৃত্যু হৈছিল। তেওঁৰ দুয়োগৰাকী পুত্ৰ, এগৰাকী ছিকিমত থাকে, এগৰাকী ৱাশ্বিংটনত থাকে। তেওঁৰ যি কন্যা সন্তান, সেই কন্যা সন্তান যিহেতু তেওঁৰ লগতে থাকে, এতিয়া কথা হৈছে সেই তিনিওগৰাকী তেওঁৰ সন্তান নাছিল, সেয়া ইতিমধ্যে সকলো অৱগত। এই ঘটনাটো সংঘটিত হোৱাৰ পিছত গোটেইখিনি কথা পোহৰলৈ আহিলে। প্ৰথম অৱস্থাত গোটেইখিনি কথা পোহৰলৈ অহা নাছিলে, পাছলৈ ন ন তথ্য পোহৰলৈ আহিলে আৰু তাৰ ভিত্তিত জানিব পৰা গ'ল যে আচলতে তেওঁলোকৰ মাহী মাকহে আছিল অনুপমা দত্ত। অনুপমা দত্তক পাছলৈ কোৱা হ'ল যে যিহেতু তেওঁ জীয়ৰীগৰাকী, যিগৰাকী জীয়ৰীৰ কথা ক'বলৈ ওলাইছোঁ, তেওঁ মানসিকভাৱে তেওঁ সুস্থ নহয়, যাৰ বাবে তেওঁ হয়তো মাতৃৰ বা মাহীমাকৰ চোৱা চিতা নকৰিলে, যাৰ ফলত খাবলৈ নাপায় বা তেওঁ পানী এটুপিও আনকি শেষ মুহূৰ্তত নাপায়, তেওঁৰ মৃত্যু হ'ল। আৰু তেওঁৰ মৃত্যু কিন্তু স্বাভাৱিক ধৰণে আচলতে ল'ব নোৱাৰি, কাৰণ তেওঁৰ মৃত্যু হোৱা বা তেওঁৰ মৃতদেহ পৰি থকাৰ সময় বা মৃতদেহ যেনেধৰণে পৰি আছিল বা তেওঁৰ সেয়া মৃতদেহ হৈ থকা নাছিল। যিখন ফটো বা য'ত দেখিবলৈ পোৱা গৈছে সেয়া প্ৰকৃততে সেয়া এটা মৃতদেহ হৈ থকা নাছিল। এক প্ৰকাৰ তেওঁৰ অস্তিত্বই তাত নাছিল। আচলতে হাৰে চাৰে লাগি গৈছিলে, যিয়ে নহওক বাৰু পুনৰ সেই দৃশ্য বা পুনৰ সেই কথাখিনি মনলৈ নানো, কিন্তু এতিয়া কথা হৈছে যে তেওঁৰ মৃত্যুৰ ৰহস্য, যে তেওঁ আচলতে খাবলৈ নাপায় মৃত্যু হৈছিল নে প্ৰকৃততে কি হৈছিল, তেওঁ ৰুগীয়া আছিল নেকি, এই কথাবোৰ কোনেও মুখ নুখুলে আৰু। কাৰণ তেওঁৰ পৰিয়ালত কোনোৱেই নাই যোনে তেওঁৰ মৃত্যুৰ তদন্ত বিচাৰিব, যোনে এজাহাৰ দাখিল কৰিব। এটা মাথো ইউডি কেছ ৰুজু হৈছে আৰু তাৰ বাহিৰে বিশেষ একো নাই, কাৰণ তেওঁৰ এই সংসাৰত হয়তো কোনো নাই, তেওঁৰ পৰিয়ালত আৰু কোনো নাই, কাৰণ এই পুত্ৰ আৰু জীয়ৰী তেওঁ নিজৰ নাছিল। গতিকে তেওঁলোকে ইজনে সিজনক ভাল পায়, তেওঁলোকে তিনিওগৰাকী, দুগৰাকী ভাতৃ এগৰাকী ভগ্নী, জ্যেষ্ঠ ভগ্নী তেওঁলোকে সন্মান কৰে, তেওঁলোকে মৰম কৰে। জ্যেষ্ঠ ভগ্নী যিহেতু মানসিকভাৱেও অসুস্থ, গতিকে তেনে ক্ষেত্ৰত তেওঁলোকে জানো জ্যেষ্ঠ ভগ্নীৰ বিৰোধিতা বা বিৰুদ্ধে যাব, নিশ্চয় নাযাব। গতিকে এজাহাৰ দিব কোনে, বিচাৰিব কোনে, তদন্ত বিচাৰিব কোনে, বা কোনোবাই ন্যায়ৰ কথা আহিব কোনে, ন্যায়ৰ প্ৰশ্ন তুলিব কোনে? যদিহে কেছ ৰুজু নহয় তেতিয়াহ'লে তদন্ত প্ৰক্ৰিয়া আৰম্ভ হ'ব কেনেকৈ? একোৱেই নহয়গৈ। আৰু সেইবাবে ক'ব পাৰি যে প্ৰকৃততে অনুপমা দত্তৰ মৃত্যু হৈছিল কেনেকৈ, কিমান দিনৰ আগত হৈছিল, এই গোটেই কথাবোৰ যেনেধৰণে ৰহস্য হৈ থাকিল, ৰহস্য হৈয়ে থাকিব।